কেনেকুৱা লাগিছে অনুভৱ? অকমান পুৰাটো কি কথা, এনে যে দৌৰি দৌৰি ফুৰিছিলা, এতিয়া মন যায় নে ফুৰিবলৈ? নাই নাই ৰবা ৰবা, মুকুল আগত গৈ লওক। একো নহয়, তুমি হুলস্থুল আগৰ চিটত বহক ন তাই। লেতেৰা গোন্ধাব, গোটেই ডক্টৰে গোন্ধ পাব গেলা গেলা কুকুৰ কুকুৰ। কিছুমান সময় থাকে যেতিয়া মানুহৰ মানসিক অৱস্থাটো একেবাৰে সন্তুলিত হৈ নাথাকে, আৰু এইবিলাক আচলতে এজন এগৰাকী মাকৰ কাৰণে বৰ কঠিন সময়। কিন্তু এই কঠিন সময়টো মই ভিডিঅ' বনাব পাৰিছোঁ, আচৰিত কথা নহয়নে? আচৰিত কথা হয়ো নহয়ো, আচলতে এই সময়খিনিত মই মানাক এনেকুৱা এটা ফিল দিবলৈ যত্ন কৰিছোঁ যে কি হৈছে, একো ডাঙৰ কথা হোৱা নাই, সেইবিলাক সৰু কথা, তুমি অপাৰেশ্যন থিয়েটাৰত সোমাবা আৰু ওলাবা। আৰু সেই সাহসটো দিয়াটো বহুত জৰুৰী, মই তাইক ফিল কৰাই আছোঁ। আনকালে আমি যেনেকৈ ভিডিঅ' বনাওঁ, আজিও এনেদৰে বনাইছোঁ। আমি আহি এতিয়া মিছন পালোহি, আৰু আজি মানাৰ ভৰিটো ফাইনেলি কিবা এটা কৰিব, আৰু কি কৰিব কিবা এটা কৰিব। পলি, অ' পলি, টোপনি ধৰিছে, তাইৰ লগত ময়ো শুই থাকিব লাগে এতিয়া, সেইটোৱে ডাঙৰ কথা। এই সময়খিনি আচলতে বুকুত খোচা বিন্ধা কৰাৰ সময়, তাইক সাজু কৰি থকা হৈছে অতিলৈ নিবলৈ। তাইক ক'ব নোৱাৰে মই ভিডিঅ' কৰি আছোঁ বুলি, মনে মনে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু পিছত তাইক দেখুৱাব পাৰিম অতিৰ পৰা ওলোৱাৰ পাছত। আৰু এয়া মানাক অতিৰ পৰা উলিয়াই অনা হ'ল, অপাৰেশ্যন সুকলমে সমাপ্ত।